হোৱান কি খবৰ? আৰু মই গৈছিলোঁ ঘৰলৈ, আৰু কিয় গৈছিলোঁ কি কৰিছোঁ আপোনালোকে ভিডিঅ'টো চালে গম পাব। আৰু আহি পেলাই মই কাপোৰ কানি সলাই যা আজৰি হৈছোঁ, আৰু সন্ধিয়াই লাগিলে, আৰু সেইকাৰণে ভাবিছোঁ যাওঁতেনে ভিডিঅ'টো ষ্টাৰ্ট কৰিব নোৱাৰিলোঁ, আৰু এতিয়াই কৰিছোঁ আৰু ভিডিঅ'টো চাব। আৰু যদি কোনোবাই চাই আছে মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো আপোনালোকৰ নিয়মৰ সৈতে আমাৰ নিয়মটো মিলিছে নাই কমেণ্ট কৰি জনাব। আৰু সেয়াই আৰু, আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে সেইটো ক'ব। তেতিয়াহ'লে ব'লক ভিডিঅ'টোৰ মাজলৈ, আৰু দুখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তেতিয়াহ'লে ব'লক ভিডিঅ'টোৰ মাজলৈ।